সকলোকে নতুন এটা ব্লগলৈ স্বাগতম জনালোঁ। আৰু ফ্ৰেণ্ডছ, মই এতিয়া গৈ আছোঁ বিয়া খাবৰ কাৰণে, কিন্তু তাৰ আগতে এই পোৱালিটো মানে বাহঁতৰ গাঁৱত চুঙা পাৰ বিয়াখন আছে, তাতে বিয়া খাব গৈ আছোঁ। সেইকাৰণে ৰেডি হৈছোঁ আৰু কেনেকুৱা লাগিছে মোৰ আউটফিটটো জনাব। আৰু আজি অকণমান চুলি চুলি কাৰ্লি কৰি আহিছোঁ। তো ফ্ৰেণ্ডছ, আপোনালোকক মই সদায় অসমীয়া বিয়া বহুত বেছি দেখাই থাকোঁ। তো আজিৰ বিয়াখন অসমীয়া নহয়, মানে আজিৰ বিয়াখন বড়ো বিয়া, খ্ৰীষ্টান বিয়া হয়। তো তেওঁলোকৰ ডেকৰেশ্যনবোৰ চাওকচোন কিমান ধুনীয়া, আৰু কইনাটো বৰ বেছি মৰম লগা। আমি গৈ পোৱাৰ অলপ পিছতে আমাক ভাত খাব মাতি নিলে। ভাত পানী খাই আহি আমি অকণমান ফটো চটো উঠিলোঁ, আৰু বহুত বেছি টাইম নাথাকিলোঁ। ভাত পানী খাই ফটো উঠি আমি ওলাই আহিলোঁ। আৰু আজিৰ ভিডিঅ'টো এইখিনিতে আছিলে। লগতে আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে, লাইক এটা কৰি দিব। তো আজিকালি বাই বাই।